যোৱাকালি সেবাৰ তৰফৰ পৰা মোক জনোৱা হয় যে মিডিয়াত এনেকুৱা এটা বাতৰি প্ৰচাৰিত হৈ আছে আৰু তেওঁলোকেও কিছু তথ্য পাইছে আৰু তাৰ ভিত্তিত ৰাতিলৈ সেবাই পৰীক্ষা বাতিল কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে নিশ্চিতভাৱে আৰু আমিও বা সেবায়ো এইটো বাধ্য হৈছে পৰীক্ষা বাতিল কৰিবলৈ মাজনিশা সিদ্ধান্ত ল'ব লগা হৈছে কিবা ঘটিছে ইতিমধ্যে চি আই ডিত কেছ দিয়া হৈছে পুলিচত গোচৰ ৰুজু কৰা হৈছে মই আৰক্ষী সঞ্চালক প্ৰধানৰ লগতো কথা পাতিছোঁ ইয়াৰ উচিত তদন্ত হ'ব দুখীয়া শাস্তি পাব নিশ্চিতভাৱে এতিয়াও যদি মোক কোনোবাই প্ৰমাণ দিব পাৰে আমাৰ হাতত তথ্য আছে এনেধৰণৰ প্ৰশ্নকাকত আগতীয়াকৈ প্ৰকাশ হৈ যোৱা ঘটনা ঘটিছিল 2006 চনত আৰু 2006 চনৰ পাছত এইবাৰ এই দুৰ্ভাগ্যজনক ঘটনা ঘটিছে ইয়াৰ আগতে যিবিলাক বাতৰি প্ৰকাশিত হৈ আছিলে সেইবিলাক এইকাৰণে মই কৈছিলোঁ যে পৰীক্ষা অনুষ্ঠিত হৈ যোৱাৰ পাছত অৰ্থাৎ পৰীক্ষাৰ্থীয়ে পৰীক্ষা হলৰ পৰা ওলাই আহি তেওঁলোকে ছ'চিয়েল মিডিয়াত দিয়া পৰীক্ষা অনুষ্ঠিত হোৱা বা প্ৰশ্নকাকতৰ টোপোলা খোলাৰ আগত কোনো বাতৰি প্ৰকাশ হোৱা নাছিলে তেনেকুৱা তথ্য আছিলে যিবিলাক প্ৰশ্নকাকত ছ'চিয়েল মিডিয়াত দিছিলে আমি লগে লগে পৰীক্ষা কৰি চাইছিলোঁ সেই প্ৰশ্নকাকত আৰু আমাৰ প্ৰশ্নকাকতৰ লগত কোনো সাদৃশ্য তাত নাইয়েই গতিকে সেইখিনি কথা ইয়াত উত্থাপিত নহয় কিন্তু এইবাৰো কথাটো সুকীয়া সেইকাৰণে আমি তদন্তৰ নিৰ্দেশ সেবাই ক'ব সেবাই নিশ্চিতভাৱে যেতিয়া ৰিকমেণ্ড কৰিছে তেওঁলোকে কিবা ক্লু পাইছে আৰু সেই ক্লুৰ ভিতৰৰ ভিত্তিত তেওঁলোকে পুলিচত কেছ দিছে আৰু পুলিচত কেছ দিয়াৰ পাছত পৰীক্ষাটো বাতিল কৰা সিদ্ধান্ত শিক্ষকৰ হাতত প্ৰশ্নকাকত নাথাকে আৰক্ষী থানাসমূহতেই প্ৰশ্নকাকত থাকে আৰু আজি ৰাতিপুৱাহে প্ৰশ্নকাকতবিলাক চেণ্টাৰলৈ যোৱা কথা গতিকে তাৰ আগত যিহেতু ঘটনা ঘটিছে আৰু সেবাই এইটো উচিত বিবেচনা কৰিছে যে আমি আৰক্ষীক গোচৰ দিব লাগে আৰু গোচৰ দিয়াটো এইকাৰণেই প্ৰয়োজন যে প্ৰত্যেকখন আৰক্ষী থানাত পেকেটসমূহ আছে আজি এতিয়া আৰক্ষীয়ে চেক কৰিব ব্যৱস্থা গ্ৰহণ কৰিব যে ক'ৰ পৰা ঘটনাটো ঘটিল এতেকে তদন্তৰ খাতিৰত মই কিছু কথা এতিয়া কোৱা উচিত নহয় কিন্তু সেবাই আৰক্ষীক গোচৰ দিছে আৰক্ষীয়ে তদন্ত কৰিব ইয়াৰ সত্যাসত্য ওলাই সেইকাৰণে তাৰ কাৰণে সেইটো 24-9 ঘণ্টাৰ ভিতৰত অসমৰ প্ৰত্যেকটো চেণ্টাৰত তাত গৈ পেলাই সেইখিনি পঠাই দিয়া এইটোতো 9 ঘণ্টাৰ ভিতৰত সম্ভৱ নহয় এইটো সেবাই ইয়াত উচিত সিদ্ধান্ত গ্ৰহণ সেবাৰ সফলতাখিনিও চাব সেবা এতিয়া সেবাই অতি সফলতাৰে টেট পৰীক্ষাসমূহ অনুষ্ঠিত কৰিছে আমাৰ ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট কমিশ্যনৰ গ্ৰেড 3 গ্ৰেড 4ৰ পৰীক্ষাসমূহ সুকলমে অনুষ্ঠিত কৰিছে গতিকে সেবাৰ যিটো তেওঁলোকৰ ইফিচিয়েঞ্চি তেওঁলোকৰ দক্ষতা সেইটোৰ ওপৰত মোৰ কোনো না বেমেজালি বুলি কি বেমেজালি সংগঠিত তেনেকৈ কথা নকয় বছৰে বছৰে নহয় মই কৈছোঁ নিৰ্দিষ্টভাৱে এনেকুৱা এটা ঘটনা 2006 চনত ঘটিছিল 7, 8, 9, 10, 11, 12, 21, 22, 22লৈকে এনেকুৱা ঘটনা ঘটা নাই গতিকে যিটো শব্দ ব্যৱহাৰ কৰা হৈছে যিটো কথা কোৱা হৈছে আকৌ বুলি ব্যৱহাৰ কৰিছে তাৰমানে প্ৰতি বছৰে হয় নেকি হোৱা নাই 2006 চনত হৈছে আৰু এইবাৰ এই দুৰ্ভাগ্যজনক ঘটনাটো ঘটিছে আৰক্ষীক তদন্ত কৰিবলৈ দিয়া হৈছে আৰক্ষীয়ে উচিত তদন্ত কৰি ব্যৱস্থা গ্ৰহণ কৰিছে।